গুড মৰ্ণিং ছাত্ৰ ছাত্ৰীসকল, আশা কৰিছোঁ তোমালোকে ভালে আছা। আজি মই তোমালোকৰ লগত আলোচনা কৰিব ওলাইছোঁ দশম শ্ৰেণীৰ সমাজ বিজ্ঞান পাঠ্যপুথিৰ ইতিহাস খণ্ডৰ মহাত্মা গান্ধী আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰাম নামৰ পাঠ্য। গতিকে তোমালোকে ভিডিঅ'টো ভালদৰে চাবা। আজি আমি আলোচনা কৰিম স্বাধীনতা সংগ্ৰামত গান্ধীজীৰ ভূমিকা, বিশেষকৈ 1920 চনলৈ, প্ৰথম বিশ্বযুদ্ধৰ কথা, কৃষক বিদ্ৰোহৰ কথা, গান্ধীৰ জীৱনৰ ইটো সৰুবৰ কেইটামান কথা আমি আলোচনা কৰিম। গান্ধীজীৰ জন্ম হৈছিল 1869 চনৰ 2 অক্টোবৰ তাৰিখে গুজৰাটৰ পোৰবন্দৰ নামৰ ঠাইত। তেওঁৰ পৰিয়াল আৰ্থিকভাৱে টনকিয়াল আছিল, অৰ্থাৎ অলপ ধনী আছিল। মধ্যবিত্ত পৰিয়ালত তেওঁৰ জন্ম হৈছিল। স্কুলীয়া শিক্ষা সমাপ্ত কৰি তেওঁ বেৰিষ্টাৰ পঢ়িবলৈ ইচ্ছা কৰিলে। সেই সময়ত উচ্চ বৰ্গৰ শিক্ষিত লোকসকলৰ মাজত বেৰিষ্টাৰ শিক্ষা লোৱাটো এক গৌৰৱৰ কথা আছিল। সেয়ে প্ৰায়বোৰ যুৱকে লণ্ডনলৈ গৈ বেৰিষ্টাৰ হ'বৰ বাবে মন মেলিছিল। একে উদ্দেশ্য সৰগত কৰি 1888 চনত গান্ধীজী লণ্ডনলৈ যায় আৰু তাত সুখ্যাতিৰে বেৰিষ্টাৰ ডিগ্ৰী লাভ কৰে। আৰু পিছত 1891 চনত তেওঁ ভাৰতলৈ উভতি আহে। ভাৰতলৈ আহি তেওঁ ৰাজকোট আৰু মুম্বাইত কিছুদিন ওকালতি কৰে। দক্ষিণ আফ্ৰিকাত থকা দাদা আব্দুল্লা এণ্ড কোম্পানীৰ কেছ এটাৰ বাবে গান্ধীজীক দক্ষিণ আফ্ৰিকালৈ আমন্ত্ৰণ জনোৱা হৈছিল আৰু সেই মৰ্মে তেওঁ 1893 চনত দক্ষিণ আফ্ৰিকালৈ যাত্ৰা কৰিছিল। দক্ষিণ আফ্ৰিকাৰ ডৰবান, নাটাল আৰু প্ৰিটোৰিয়াত উপস্থিত হৈ তেওঁ বহু অনাকাংক্ষিত পৰিস্থিতিৰ সন্মুখীন হ'ব লগা হৈছিল। বিশেষকৈ বৰ্ণ বৈষম্যবাদ আৰু সামাজিক অবিচাৰে তেওঁক ব্যথিত কৰিছিল। মুছলমানৰ বাহিৰে আন লোকক তাত পাগুৰি পিন্ধিব দিয়া হোৱা নাছিল। তদুপৰি এবাৰ গান্ধীজীয়ে ৰেলগাড়ীত প্ৰথম শ্ৰেণীত যাত্ৰা কৰা দেখি তেওঁক নামি থাৰ্ড ক্লাছ অৰ্থাৎ 3য় শ্ৰেণীত যাবলৈ কৈছিল, যিটো গান্ধীজীৰ বাবে চৰম অপমান আছিল। তেওঁ ভালদৰে জানিব পাৰিছিল যে দক্ষিণ আফ্ৰিকাত ভাৰতীয়সকলৰ কোনো অধিকাৰ নাছিল। তাৰোপৰি দক্ষিণ আফ্ৰিকাৰ ট্ৰান্সভেল ভেলীত ভাৰতীয় লোকসকলৰ প্ৰৱেশত বাধা আছিল আৰু কোনোবাই প্ৰৱেশ কৰিব বিচাৰিলেও পল টেক্স দিব লগা হৈছিল। ইয়াৰ উপৰিও যদি ভাৰতীয় লোকসকলে বিবাহপাশত আবদ্ধ হ'বলৈ মন মেলিছিল, তেওঁলোকে পঞ্জীয়ন পদ্ধতিৰেহে বিবাহ হ'ব লগা হৈছিল বা তেওঁলোকে খ্ৰীষ্টান ধৰ্মৰ নীতি অনুসৰি বিবাহপাশত আবদ্ধ হ'ব লগা হৈছিল। এই সকলোবোৰে তাত থকা ভাৰতীয় মানুহক বৰকৈ অসন্তুষ্ট কৰি তুলিছিল। এইবোৰ সমস্যাৰ পৰা পৰিত্ৰাণ পাবৰ বাবে আৰু ভাৰতীয় লোকসকলক শোষণ আৰু বঞ্চনাৰ পৰা মুক্ত কৰিবৰ বাবে গান্ধীজীয়ে দক্ষিণ আফ্ৰিকাত নাটাল ইণ্ডিয়ান কংগ্ৰেছ গঠন কৰিছিল। তাত তেওঁ ইণ্ডিয়ান অপিনিয়ন নামৰ বাতৰি কাকত এখন প্ৰণয়ন কৰি লোকজাগৰণৰ কাম কৰিছিল। পিছত দক্ষিণ আফ্ৰিকাত তেওঁ সত্যাগ্ৰহ আন্দোলন কৰিছিল আৰু দক্ষিণ আফ্ৰিকাৰ চৰকাৰক ইণ্ডিয়ান ৰিলিফ এক্ট পাছ কৰিবলৈ বাধ্য কৰাইছিল। গান্ধীজীয়ে লিঅ টলষ্টয় আৰু থৰৰ লিখনিসমূহৰ পৰা বাৰুকৈ প্ৰভাৱিত হৈছিল আৰু তাৰ ফলস্বৰূপ ধাৰণাটো আছিল সত্যাগ্ৰহ। সত্যাগ্ৰহ শব্দটো সত্য আৰু আগ্ৰহ, এই দুটা শব্দৰ সন্ধি হৈ সৃষ্টি হোৱা শব্দ, যাৰ অৰ্থ হ'ল সত্যৰ প্ৰতি আগ্ৰহ। অৱশেষত 1915 চনত গান্ধীজীয়ে নিজ দেশলৈ উভতি আহে। ভাৰতলৈ উভতি আহিও তেওঁ দক্ষিণ আফ্ৰিকাৰ দৰে অনুৰূপ অৱস্থা দেখা পায়। তেওঁ কৃষক আৰু বনুৱাসকলৰ দুৰৱস্থাৰ বুজ লৈছিল। সেয়ে তেওঁ কৃষক আন্দোলনসমূহ যেনে চম্পাৰণ, খেড়া, আহমেদাবাদত যোগদান কৰি বলিষ্ঠ নেতৃত্ব প্ৰদান কৰিছিল। চম্পাৰণ আন্দোলনৰ সময়ত তেওঁৰ পৰিচয় ৰাজেন্দ্ৰ প্ৰসাদৰ লগত হৈছিল। গান্ধীজীৰ সফল নেতৃত্বত কৃষক আন্দোলন সফল হৈছিল আৰু গোটেই দেশজুৰি গান্ধীজীয়ে জাতীয় নেতাৰ স্থান লাভ কৰিছিল। বিশেষকৈ তেওঁৰ অহিংসা নীতি আৰু সত্যাগ্ৰহৰ ধাৰণাই সকলোকে আকৃষ্ট কৰিছিল। গান্ধীজীয়ে ভাৰতলৈ উভতি অহাৰ সময়ত প্ৰথম বিশ্বযুদ্ধ চলি আছিল। বিশ্বযুদ্ধত মিত্ৰশক্তিৰ পক্ষত ইংলেণ্ড আছিল আৰু ইংলেণ্ডে ভাৰতীয় লোকসকলৰ সহায় বিচাৰিছিল। গান্ধীজী আৰু কংগ্ৰেছে সুবিধা বুজি ইংৰাজৰ সন্মুখত স্বশাসন আৰু স্বৰাজৰ প্ৰস্তাৱ দাঙি ধৰিছিল আৰু ইংৰাজে সেইবোৰ মৌখিকভাৱে মানি লৈছিল। সেয়ে গান্ধীজীয়ে গুজৰাটৰ কৃষকসকলক ইংৰাজৰ সেনাত ভৰ্তি হ'বলৈ উদগনি যোগাইছিল। কিন্তু 1918 চনৰ 11 নৱেম্বৰ তাৰিখে যেতিয়া প্ৰথম বিশ্বযুদ্ধ সমাপ্ত হ'ল, তেতিয়া ইংৰাজে কথামতে কাম নকৰিলে। ইংৰাজে
কংগ্ৰেছক আৰু গান্ধীজীক দিয়া চৰ্তসমূহ পালন নকৰিলে। সেয়ে গান্ধীজী, কংগ্ৰেছ আৰু ভাৰতীয় লোকসকল অসন্তুষ্ট হৈ পৰিল। যুদ্ধৰ পিছত দেখা দিয়া আৰ্থিক দুৰৱস্থা, সংস্থাপনহীনতা, উদ্যোগ বন্ধ হৈ যোৱাৰ ফলত ভাৰতীয় লোকসকলে বেয়া অৱস্থাৰ সন্মুখীন হ'ব লগা হ'ল। গান্ধীজীয়ে লগে লগে অসহযোগ কৰি সত্যাগ্ৰহ ঘোষণা কৰিলে। গোটেই ভাৰততে জনগণে আন্দোলনত নামি পৰিল। এই ক্ষেত্ৰত 1917 চনত হোৱা ৰুছ বিপ্লৱে ভাৰতীয় লোকসকলক যথেষ্ট মনোবল দিছিল, কাৰণ ৰুছ বিপ্লৱৰ ৰুছৰ যি সাধাৰণ জনতা, সেই জনতাই বিপ্লৱ কৰি ৰুছৰ শাসনতন্ত্ৰৰ বিৰুদ্ধে জয়লাভ কৰিছিল। গতিকে এই ঘটনাই ভাৰতীয়সকলক যথেষ্ট মনোবল প্ৰদান কৰিছিল। ভাৰতীয় লোকসকল ব্ৰিটিছৰ বিৰুদ্ধাচৰণ কৰিছিল আৰু চৌদিশে আন্দোলন দেখা গৈছিল। পৰিস্থিতি বিষম দেখি গভৰ্ণৰ জেনেৰেল লৰ্ড চেমছফৰ্ড শংকিত হৈ পৰিছিল। তেওঁ ন্যায়াধীশ ছিডনী ৰাওলটৰ অধীনত এখন আয়োগ গঠন কৰি দিছিল আৰু বিদ্ৰোহ দমনৰ সূত্ৰ উলিয়াবলৈ দিছিল। সেই মৰ্মে 1919 চনত কুখ্যাত ৰাওলাট আইন প্ৰণয়ন কৰা হ'ল। 6 এপ্ৰিল তাৰিখে দেশজুৰি হৰতাল কাৰ্যসূচী পালন কৰা হৈছিল। ৰাওলাট আইনৰ গইনা লৈ 10 এপ্ৰিল তাৰিখে পঞ্জাৱৰ প্ৰভাৱশালী ব্যক্তিত্বয় ক্ৰমে ডক্টৰ সত্যপাল আৰু ডক্টৰ কিচলুক গ্ৰেপ্তাৰ কৰা হয়। এই ঘটনাই গোটেই পঞ্জাৱত অস্থিৰতাৰ সৃষ্টি কৰিছিল। ৰাওলাট আইন আৰু সত্যপাল আৰু কিচলুৰ গ্ৰেপ্তাৰৰ প্ৰতিবাদত জালিয়ানাৱালা বাগত সহস্ৰাধিক লোকে 13 এপ্ৰিল 1919 চনত গোট খাই সভা অনুষ্ঠিত কৰিছিল। কিন্তু জেনেৰেল ৰেজিনাল্ড ডায়াৰে নিৰ্বিচাৰ গুলীচালনাৰ আদেশ দিয়াৰ ফলত হেজাৰ হেজাৰ লোক মৃত্যু আৰু আঘাতপ্ৰাপ্ত হৈছিল। এই দেশ জোকাৰি যোৱা ঘটনাৰ ফলত গান্ধীজীয়ে সত্যাগ্ৰহ কাৰ্যসূচী স্থগিত কৰে আৰু ইয়াক হিমালয়ান ব্লাণ্ডাৰ বুলি আখ্যা দিয়ে। হত্যাকাণ্ডৰ প্ৰতিবাদস্বৰূপে গান্ধীজীয়ে কেশৰী ই হিন্দ পদক ত্যাগ কৰে। একেদৰে ৰবীন্দ্ৰনাথ ঠাকুৰেও তেওঁৰ নাইট উপাধি পৰিত্যাগ কৰি প্ৰতিবাদ সাব্যস্ত কৰে। দেশজুৰি চাঞ্চল্য সৃষ্টি কৰা জালিয়ানৱালা বাগৰ হত্যাকাণ্ডৰ তদন্ত কৰিবৰ বাবে লৰ্ড হাণ্টাৰক দায়িত্ব অৰ্পণ কৰা হৈছিল। হাণ্টাৰৰ প্ৰতিবেদন মৰ্মে জেনেৰেল ৰেজিনাল্ড ডায়াৰক কৰ্ম অব্যাহতি দি স্বদেশলৈ ঘূৰাই পঠোৱা হৈছিল, কিন্তু তেওঁক দোষমুক্ত বুলিও ঘোষণা কৰিছিল। গান্ধীজীৰ সত্যাগ্ৰহৰ সমান্তৰালকৈ চলিছিল খিলাফত আন্দোলন। প্ৰথম বিশ্বযুদ্ধৰ পিছত তুৰ্কী খালিফাই ধৰ্মীয় শক্তি হেৰুওৱাৰ ফলত মুছলমান লোকসকল বিশ্বজুৰি ক্ষোভিত হৈ পৰিছিল। ভাৰতত শৌকত আলী আৰু মহম্মদ আলীয়ে ইয়াৰ নেতৃত্ব লৈছিল আৰু মুছলমানসকল একত্ৰিত কৰিছিল। এই ক্ষেত্ৰত গান্ধীজীয়ে সহযোগিতা প্ৰদান কৰি হিন্দু মুছলমানৰ একতাৰ সুন্দৰ পৰিচয় দাঙি ধৰিছিল। এই গোটেই ঘটনা আজি 1914 চনৰ পৰা 1919 চনৰ ভিতৰত ঘটিছিল। আশা কৰিছোঁ তোমালোকে কথাবোৰ মন দি শুনিছা আৰু ঘটনাচক্ৰ বুজিবলৈ সমৰ্থ হৈছা। আজিৰ বাবে এইখিনিতে এৰিছোঁ। ইয়াৰ পিছৰ ঘটনাৰাজি অৰ্থাৎ 1920 চনৰ পৰা 1947 চনৰ মাজৰ ঘটনাৰাজি আমি আন এটা ভিডিঅ'ত আলোচনা কৰিম। তোমালোকে ভিডিঅ'টো চাই কেনে পালা কমেণ্টত জনাবা, ভাল লাগিলে লাইক কৰিবা আৰু আগন্তুক ভিডিঅ'বোৰৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিবা। ধন্যবাদ।